তোমাৰ চকু জলক তপক লাগিব অচিনাকি ঠাই লাখ লাখ কাৰেণ্ট দেৱ মন্দিৰৰ মাজৰ পৰা কৃষ্ণমুখাৰ ৰাজকাৰেণ্ট প্ৰসাদটো উলিয়াব নোৱাৰিবা আৰু পাৰিলেও দুৱৰী সকলে আকৌ ভিতৰলৈ সোমাবলৈ দিলেহে পাৰিবা কিনো কথা কৈছা দেও মই হলে একো ধৰিব পৰা মই সকলো গম পাইছো বুঢ়া ভকত ফাঁকি দি হাৰিব নোৱাৰিবা তোমাৰ পত্ৰখনি ওলাই গৈছেই নহয় তুমি মই এজন সামান্য বৈৰাগী ভকত য'ত ত'ত ঘূৰি ফুৰো দাৰোগালৰ মন প্ৰায় গৈয়ে থাকো পিছে বুঢ়া ভকত ইমান দূৰ বাট নিৰাপদে অতিক্ৰম কৰি যোৱাটো তোমাৰ পক্ষে টান হ'ব নহয় দেও গোসাঁই নামেই মোৰ নহলে সাগৰৰ কুকুৰ পৰা মানি বিচাৰি উলিওৱাৰ মোৰ কি সাধ্য আছে দেও তেন্তে ব'লা ময়ো তোমাৰ লগত গোসাঁইক সেৱা এটাও কৰি আহোঁগৈ মোৰ তেন্তে আৰু ভয়ৰ কাৰণ নাই হে কৃষ্ণ বাসুদেৱ তোমাৰ কি তুমিয়ে বুঢ়া বামুণৰ অৱস্থালৈ চাই ব্যৱস্থা কৰিছা ব'লা হৰি ভকত পিছে বুঢ়া ভকত মই যে তোমাৰ সহায় হ'ম তাৰ বিনিময়ত তুমি মোক কি দিবা যদি তোমাৰ ইমানে তেনেহলে গোসাঁয়ে মোক দি দিয়ে তাৰো আধা তোমাৰ যদি এটা ফুটা কৰিহে দিয়ে তেন্তে তোমাৰ এই ফুটা কপালত উত্তম তোমাৰ ভাগৰ বস্তু মোক নালাগে সময়ত ৰুক্মিণী দেৱীৰ পৰাই যথাযোগ্য বঁটা খুজি ল'ম বুঢ়া ভকত তুমি আকৌ ৰুক্মিণী আইদেৰো নাম ললা দেখি তুমি সৰবজান নেকি হে তুমি ৰুক্মিণী দেৱীৰ পত্ৰবাহক হ'ব পাৰা আৰু মই সৰবজান হ'লে কিবা জগৰ লাগিবনে চিনি পালো তুমি অলপ পেচা ভকত নোহোৱা মোৰ পেটৰ কথাও জানিছা যেতিয়া তুমি কোনোবাৰ লিখি শুনি বুঢ়াৰ হাতত ঠেঙেলি পৰিলা যেতিয়া মই তোমাক সহজে নেৰি সেই বুলিয়েতো তোমাৰ হাতত ধৰা দিছো বুঢ়া ভকত ভালদৰে মনত পেলোৱাচোন কি জানিবা চিনি পোৱাই কোনদিন নৈ পাৰত যে দুয়ো একেলগে হৰি নাম জপ কৰি হৰি ভকত হৈছিলো পাহৰিলা নেকি তুমিয়ে তেন্তে মোৰ হৰি ভকত দেৱৰী কি জানা ব'লা হৰি ভকত কোনদিন নৈ পাৰত যে নাম ধৰিছিলা তাৰে এভাগি এতিয়া ধৰাচোন বাটো ফুটিবা গৈও ভাল লাগিব তোমাৰ যি ইচ্ছা হৰি ভকত হৰি নাম বিচাৰি
Thank you.